নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পেণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ বন্ধুগুড় আজিৰ এই ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে এখন নতুন মডেল পেপাৰ লৈ আহিছোঁ এই মডেল পেপাৰখনত আলোচনা কৰা কুৱেশ্যনসমূহ কেৱল গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবেই নহয় আছাম পুলিচৰ লিখিত পৰীক্ষাৰ বাবেও অতিকৈ সহায়ক হ'ব পাৰে সেয়েহে আপোনালোকে প্ৰতিটো প্ৰশ্নই ভালদৰে মন কৰি যাব আৰু এই ভিডিঅ'টোত আমি ট'টেল চল্লিছটা কুৱেশ্যন ডিছকাছ কৰিম চল্লিছটা কুৱেশ্যনত থাকিব আৰু তাৰ ভিতৰত যদি আপোনালোকে পঁয়ত্ৰিছটা কুৱেশ্যনো শুদ্ধ কৰিব পাৰে তেনেহ'লে জানিব আপোনালোকৰ প্ৰিপেৰেশ্যন ভালদৰে চলি আছে ত' বলক এতিয়া আমি প্ৰশ্নসমূহ আলোচনা কৰোঁ আজি ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে হু আজ দ্য ফাৰ্ষ্ট আছামিজ পাৰ্চন টু বিকাম এ মেম্বাৰ অৱ দ্য চাব কমিটি অন ড্ৰাফ্টিং দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া ভাৰতীয় সংবিধান ৰচনা উপ সমিতিৰ সদস্য হোৱা প্ৰথমগৰাকী অসমীয়া ব্যক্তি কোন আছিল খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ত' ইয়াৰ ৰাইট এনচাৰটো অপশ্যন চি ছৈয়দ মহম্মদ চাদুল্লা ভাৰতীয় সংবিধান ৰচনা উপ সমিতিৰ সদস্য হোৱা অসমৰ প্ৰথমজন ব্যক্তি আছিল চৈয়দ মহম্মদ চাদুল্লা ত' অসম বিধানসভাই ঊনৈছশ সাতচল্লিছ চনত চাদুল্লাক ভাৰতৰ সংবিধান সভালৈ নিৰ্বাচিত কৰে আৰু পিছলৈ তেওঁক সচৰা সমিতিলৈ নিৰ্বাচিত কৰে নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং পাৰ্চন ৱাজ নট এ মেম্বাৰ অব দ্য এচেম্বলি হুৱেন হি টুক অফিচ এজ দ্য চিফ মিনিষ্টাৰ অফ আছাম তলৰ কোনগৰাকী ব্যক্তি অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰাৰ সময়ত বিধানসভাৰ সদস্য নাছিল এনচাৰটো অপশ্যন বিমলা প্ৰসাদ চলিহা বিমলা প্ৰসাদ চলিহা একেৰাহে তিনিটা কাৰ্যকালৰ অসমৰ মুখ্যমন্ত্ৰী পদলৈ নিৰ্বাচিত হৈছিল এবাৰ বদৰপুৰ সমষ্টিৰ পৰা আৰু দুবাৰকৈ সোণাৰী সমষ্টিৰ পৰা ঊনৈছশ সাতাৱন্ন চনৰ আঠাইছ ডিচেম্বৰৰ পৰা ঊনৈছশ সত্তৰ চনৰ ছয় নৱেম্বৰলৈকে তেওঁ কাৰ্যভাৰ গ্ৰহণ কৰিছিল ঊনৈছশ এসত্তৰ চনত তেওঁ পদ্মবিভূষণ বঁটা লাভ কৰিছিল ভালদৰে মন ৰাখি থ'ব ঊনৈছশ এসত্তৰ চনত বিমলা প্ৰসাদ চলিহাই পদ্মবিভূষণ বঁটা লাভ কৰিছিল ত' ইম্পৰ্টেণ্ট পইণ্টসমূহ ভালদৰে মনত ৰাখি থ'ব ন কুৱেশ্যন নম্বৰ থ্ৰী কি দিছে চাওক হু লেড দ্য ফাৰ্ষ্ট নন কংগ্ৰেছ কলেচন গৰ্ণমেণ্ট ইন আছাম অসমত প্ৰথমখন অকংগ্ৰেজী সন্মিলন অৰ্থাৎ কলেছন চৰকাৰ কাৰ নেতৃত্বত গঠন হৈছিল ইয়াৰ কাৰণ অপশ্যন চি গোলাপ বৰবৰা গোলাপ বৰবৰা অসমৰ প্ৰথম অকংগ্ৰেজী মুখ্যমন্ত্ৰী আছিল নেক্সট কুৱেশ্যনটো হৈছে ইন হুইটছ ইয়েৰ ৱাজ দ্য ফাৰ্ষ্ট নন কংগ্ৰেছ জনতা দল গভমেণ্ট অৱ আছাম ফৰ্ম অসমৰ প্ৰথমখন অকংগ্ৰেজী অৰ্থাৎ জনতা দল চৰকাৰ কিমান চনত গঠিত হৈছিল ত' জনতা দলৰ চৰকাৰ কিমান চনত গঠন হৈছিল সেইটো আমাক সুধিছে কাৰ এনচাৰটো অপশ্যন বি ঊনৈছশ আঠসত্তৰ চনত কুৱেশ্যনটো চাওক কি দিছে হু আজ দ্য চিফ মিনিষ্টাৰ অব দ্য ফাৰ্ষ্ট নন কংগ্ৰেছ গভমেণ্ট ইন আছাম অসমত প্ৰথমখন অকংগ্ৰেজী চৰকাৰ মুখ্যমন্ত্ৰীগৰাকী কোন আছিল সুতৰটো অপশ্যন চি গোলাপ বৰবৰা ঊনৈছশ আঠসত্তৰ চনৰ পৰা ঊনৈছশ ঊনআশী চনলৈকে অসমৰ মুখ্যমন্ত্ৰী হিচাপে তেওঁ কাৰ্যভাৰ গ্ৰহণ কৰিছিল তো ভালদৰে মন ৰাখি থ'ব ঊনৈছশ আঠসত্তৰ চনৰ পৰা ঊনৈছশ ঊনাশী চনলৈকে তেওঁ অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য ফাৰ্ষ্ট গৱৰ্ণৰ অফ ইণ্ডিপেণ্ডেণ্ট আছাম ত' স্বাধীন অসমৰ প্ৰথম ৰাজ্যপালগৰাকী কোন আছিল মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ সুদ্ধতৰটো অপশ্যন চি ছাৰ চালেহ মহম্মদ আকবৰ হাইদৰী স্বাধীন অসমৰ প্ৰথম ৰাজ্যপালগৰাকী আছিল ছাৰ চালেহ মহম্মদ আকবৰ হায়দৰি ত' আপোনালোকক কেতিয়াবা এইটো অকল মহম্মদ আকবৰ হায়দৰি বুলি আহিব পাৰে ত' সেইটোৱে যাব আনচাৰ ত' সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈ সেইটো ইম্পৰ্টেণ্ট হয় যে স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল আহিব পাৰে আপোনালোকৰ ত' স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈ কুৱেশ্যন নম্বৰ ছেভেন কি দিছে চাওক হু এজ দ্য ফাৰ্ষ্ট চীফ মিনিষ্টাৰ অফ ইণ্ডিপেণ্ডেণ্ট আছাম স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰীগৰাকী কোন ত' আমি ইতিমধ্যে পাই আহিছোঁ কোনো ক'ল ইয়াৰ ৰাইট এনচাৰটো অপশ্যন ডি গোপীনাথ বৰদলৈ নেক্সট কুৱেশ্যনটো আগবঢ়ো কুৱেশ্যন নম্বৰ এইট হু আজ দ্য ফাৰ্ষ্ট চীফ মিনিষ্টাৰ অফ আছাম বিফৰ ইণ্ডিপেণ্ডেঞ্চ ত' স্বাধীনতাৰ আগৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকী কোন আছিল আমি ইতিমধ্যে পাইছোঁ যে স্বাধীনতাৰ পিছৰ প্ৰথম মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈ এতিয়া মই সুধিছে যে স্বাধীনতাৰ আগৰ অসমৰ মুখ্যমন্ত্ৰী কোন আছিল ত' ইয়াৰে কাৰেক এনচাৰটো অপশ্যন চি ছৈয়দ ছাৰ মহম্মদ ছাদুল্লা ত' তেওঁ স্বাধীন অসমৰ বা স্বাধীনতাৰ আগৰ অসমৰ মুখ্যমন্ত্ৰী আছিল নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য ফাৰ্ষ্ট আছামিজ গৱৰ্ণৰ প্ৰথম অসমীয়া ৰাজ্যপালজন কোন আছিল সুত্তৰটো অপশ্যন ডি মহম্মদ চালেহ আকবৰ হাইদৰী কুৱেশ্যন নম্বৰ টেন হু আজ দ্য ফাৰ্ষ্ট আছামিজ প্ৰেছিডেণ্ট অসম প্ৰথম অসমীয়া ৰাষ্ট্ৰপতিগৰাকী কোন আছিল ইয়াৰ সুদৰ্তৰটো অপশ্যন বি ফখৰুদ্দিন আলী আহমেদ প্ৰথম অসমীয়া ৰাষ্ট্ৰপতিগৰাকী আছিল ফখৰুদ্দিন আলী আহমেদ তেওঁ এজন ভাৰতীয় অধিবক্তা আৰু ৰাজনীতিবিদ আছিল আৰু ঊনৈছশ চৌসত্তৰ চনৰ পৰা ঊনৈছশ সাতসত্তৰ চনলৈকে তেওঁ ভাৰতৰ পঞ্চমজন ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল ত' ভালদৰে মনত ৰাখি থ'ব ঊনৈছশ চৌসত্তৰ চনৰ পৰা ঊনৈছশ সাতসত্তৰ চনলৈকে তেওঁ ভাৰতৰ ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল মনগোল ইয়াতে আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা জনাই থওঁ আপোনালোকে যদি এ ডি আৰ ই বা আছাম পুলিচৰ বাবে আৰু ভালদৰে প্ৰস্তুতি চলাব বিচাৰে তেন্তে আপোনালোকৰ বাবে খুবেই ইম্পৰ্টেণ্ট কিছুমান পি ডি এফ আমি তৈয়াৰ কৰিছোঁ তো এনেকুৱা বহুতো কেণ্ডিডেট আছে যিসকলে দোকানৰ পৰা চাৰিশ পাঁচশ টকা দি কিতাপ কিনিব নোৱাৰে আৰু তেওঁলোকৰ বাবে আমি এই পি ডি এফসমূহ তৈয়াৰ কৰিছোঁ

আসাম পুলিচৰ বিষয়সমূহ হৈছে অসম আৰক্ষীৰ সবিশেষ সাধাৰণ গণিত বোধগম্যতা অসমৰ ইতিহাস আৰু সংস্কৃতি ভাৰতৰ ইতিহাস আৰু সংস্কৃতি মানসিক সামৰ্থ আৰু দক্ষতা নিৰূপণ সাধাৰণ জ্ঞান সাম্প্ৰতিক ঘটনাবলী বিগত বৰ্ষৰ প্ৰশ্নকাকতৰ সমাধান তো এই আটাইকেইটা বিষয় আপোনালোকে আছাম পুলিচৰ পি ডি এফটোত পাই যাব ত' যদি আপোনালোকৰ কাৰোবাৰ এই পি ডি এফসমূহ প্ৰয়োজন হয় ত' তেনেহ'লে আপোনালোকৰ স্ক্ৰীণত থকা নাম্বাৰটোত হোৱাটচআপ কৰি আমাৰ পৰা পি ডি এফসমূহ লৈ ল'ব পাৰিব নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য ফাৰ্ষ্ট ব্ৰিটিছ এডমিনিষ্ট্ৰেটৰ ইন আছাম আফটাৰ ইটছ এনেক্সেচন এছ পাৰ দ্যা ত্ৰিটি অফ য়ানডাবু য়ানডাবু সন্ধি অনুসৰি অসমৰ অন্তৰ্ভুক্তিৰ পাছত অসমৰ প্ৰথম ব্ৰিটিছ প্ৰশাসক কোন আছিল ৰাইট এনচাৰটো যাব অপচনে ডেভিড স্কট ন কুৱেশ্যন নম্বৰ টুৱেলভ হোৱাট ৱাজ দ্য ৰোল অফ জনাাৰ্দন বৰবৰুৱা ইন ডেভিড স্কটছ এডমিনিষ্ট্ৰেশ্যন ডেভিডস্কটৰ প্ৰশাসনত জনাৰ্দন বৰবৰুৱাৰ ভূমিকা কি আছিল অপশ্যন হেড অৱ দ্য ৰেভিনিউ ডিপাৰ্টমেণ্ট অৰ্থাৎ ৰাজহ বিভাগৰ মুৰববী আছিল কুৱেশ্যন নম্বৰ থাৰ্টিন ইন হুইচ ইয়েৰ ৱাজ আছাম প্ৰভিন্স এষ্টাব্লিছ এজ এ চেপাৰেট প্ৰভিন্স উইথ দ্য কেপিটেল এট শ্বিলং কোন চনত অসম প্ৰদেশ শ্বিলঙত ৰাজধানীলৈ সুকীয়া প্ৰদেশ হিচাপে প্ৰতিষ্ঠা হৈছিল সুধৰ্তৰটোক অপশ্যন বি এইটিন হাণ্ড্ৰেড ছেভেনটি ফ'ৰ অৰ্থাৎ ওঠৰশ চৌৰাশী চনত অৰ্থাৎ ওঠৰশ চৌসত্তৰ চনত নেক্সট কুৱেশ্যনটো হৈছে হুইচ ডিষ্ট্ৰিক্ট ৱাজ ছেপাৰেটেড ফ্ৰম দ্য বেংগল প্ৰেছিডেঞ্চি এণ্ড এডেড টু দ্য চিফ কমিচনাৰ প্ৰভিনছ ইন ছেপ্টেম্বৰ এইটিন হাণ্ড্ৰেড ছেভেণ্টি ফ'ৰ ওঠৰশ চৌসত্তৰ চনৰ ছেপ্টেম্বৰ মাহত কোনখন জিলা বংগৰ পৰা পৃথক হৈ মুখ্য আয়ুক্তৰ প্ৰদেশত সংযোজন কৰা হৈছিল ইয়াৰ সুধত্তৰটোক অপশ্যন ডি চিলেট জিলা কুৱেশ্যন নম্বৰ ফিফটিন হুইচ অফ দ্য ফলিং ৱাজ দ্য কেপিটেল অফ আছাম প্ৰভিন্স ডিউৰিং দ্য ব্ৰিটিছ ৰাজ ব্ৰিটিছ ৰাজৰ সময়ত অসম প্ৰদেশৰ ৰাজধানী তলৰ কোনখন আছিল অপশ্যনে শ্বিলং ত' ব্ৰিটিছ ৰাজৰ সময়ত অসম প্ৰদেশৰ ৰাজধানী আছিল শ্বিলং নেক্সট কুৱেশ্যনটো হৈছে ছাৰ হেনৰি কটন দ্য ফৰ্মাৰ চীফ কমিশ্নাৰ অফ আছাম প্ৰেছাইডেড অভাৰ দ্য অসমৰ প্ৰাক্তন মুখ্য আয়ুক্ত ছাৰ হেনৰি কটনে ক'ত সভাপতিত্ব কৰিছিল ইয়াৰে সুধৰটো অপশ্যন চি আই এন চি চেচন নাইনটিন হাণ্ড্ৰেড ফ'ৰ অৰ্থাৎ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ছেচন নাইনটিন হাণ্ড্ৰেড ফ'ৰ অসমৰ প্ৰাক্তন মুখ্য আয়ুক্ত হেনৰি কটনে ঊনৈছশ চাৰি চনত বম্বেত অনুষ্ঠিত ভাৰতীয় জাতীয় কংগ্ৰেছৰ ঊনৈছ সংখ্যক অধিৱেশনৰ সভাপতিত্ব কৰিছিল তেওঁ গুৱাহাটী কটন কলেজত ঊনৈছশ এক চনত প্ৰতিষ্ঠা কৰিছিল ভালদৰে মন ৰাখি দিব ঊনৈছশ এক চনত তেওঁ গুৱাহাটী কটন কলেজখন প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য ফাৰ্ষ্ট লেফটেনেণ্ট গৱৰ্ণৰ অৱ ইষ্টাৰ্ণ বেংগল এণ্ড আছাম পূব বংগ আৰু অসমৰ প্ৰথম লেফটেনেণ্ট গৱৰ্ণৰ কোন আছিল সুতৰটো অপশ্যন বি ছাৰ বি ফুলাৰ অৰ্থাৎ ছাৰ বেমফাইল্ড ফুলাৰ তেওঁ আছিল পূব বংগ আৰু অসমৰ প্ৰথম লেফটেনেণ্ট গৱৰ্ণৰ কুৱেশ্যন নম্বৰ এইটিন ৱেন ৱাছ আছাম ৰিকনষ্টিটিউটেড ইন টু এ চিফ কমিশনাৰ্ছ প্ৰভিন্স উইথ এ লেজিচলেটিভ কাউন্সিল অসমক কেতিয়া বিধান পৰিষদৰ সৈতে মুখ্য আয়ুক্তৰ প্ৰদেশ হিচাপে পুনৰ গঠন কৰা হৈছিল ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন চি নাই হাণ্ড্ৰেড টুৱেলভ ঊনৈছশ বাৰ চনত অসমক বিধান পৰিষদৰ সৈতে মুখ্য আয়ুক্তৰ প্ৰদেশ হিচাপে পুনৰ গঠন কৰা হৈছিল কুৱেশ্যন নম্বৰ নাইনটিন হাউ মেনী মেম্বাৰ্চৰ দেয়াৰ ইন দ্য আছাম লেজিচলেটিভ কাউন্সিল ডিউৰিং দ্য পিৰিয়ড অফ নাইনটিন হাণ্ড্ৰেড টুৱেলভ টু নাইনটিন হাণ্ড্ৰেড টুৱেণ্টি ওৱান ঊনৈছশ বাৰৰ পৰা ঊনৈছশ একৈছ চনৰ সময়ছোৱাত অসম বিধান পৰিষদত কিমানজন সদস্য আছিল ৰাইট এন্সাৰ হ'ব অপশ্যন বি থাৰ্টি ফ'ৰ মেম্বাৰ্চত্ৰিছজন সদস্য আছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি আছাম ছাত্ৰ সন্মিলন ৱাজ ফৰ্ম অন অসম ছাত্ৰ সন্থাক কেতিয়া গঠন হৈছিলে এনাৰটো অপচন চি ডিচেম্বৰ টুৱেণ্টি ফাইভ নাইনটিন হাণ্ড্ৰেড ছিক্সটিন ত' ঊনৈছশ ষোল্ল চনৰ পঁচিছ ডিচেম্বৰ তাৰিখে অসম ছাত্ৰ সন্থা গঠন হৈছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান কি দিছে দ্য ফাৰ্ষ্ট ছেচন অৱ অসম ছাত্ৰ সন্মিলন ৱাজ হেল্ড ইন অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল সুত্তৰটো অপশ্যন এ গুৱাহাটীত নেক্সট কুৱেশ্যন হুইডি অৰ্গেনাইজেশ্যন ট্ৰাঞ্চফৰ্ম ইন টু দ্য আছাম প্ৰদেশ কংগ্ৰেছ কমিটী ডিউৰিং দ্য নন কপাৰেচন মুভমেণ্ট ইন আছাম অসমত অসহযোগ আন্দোলনৰ সময়ত কোনটো সংগঠন অসম প্ৰদেশ কংগ্ৰেছ কমিটিলৈ ৰূপান্তৰিত হৈছিল ইয়াৰ সূত্ৰটো অপশ্যন বি আছাম এছিয়েচন অৰ্থাৎ অসম সন্থা কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী কি দিছে হুৱেন ৱাজ দ্য ডিৰা কি চিষ্টেম ইণ্ট্ৰডিউচ ইন আছাম অসম প্ৰদেশত কেতিয়া দ্বৈত শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছিল ইয়াৰে শুদ্ধত অপচন চি নাইন হাণ্ড্ৰেড নাইনটিন অৰ্থাৎ ঊনৈছশ ঊনৈছ চনত পিছৰ প্ৰশ্নটো কি দিছে হু আজ এ মিনিষ্টাৰ অফ আছাম আণ্ডাৰ দ্য ডিৰা কি ছিষ্টেম দ্বৈত শাসন ব্যৱস্থাৰ অধীনত অসমৰ মন্ত্ৰী কোন আছিল অপশ্যন এ প্ৰমোদ চন্দ্ৰ দত্ত দ্বৈত শাসন ব্যৱস্থাৰ অধীনত অসমৰ মন্ত্ৰী আছিল প্ৰমোদ চন্দ্ৰ দত্ত পিছৰ প্ৰশ্নটোকে দিছে হুইচ অব দ্য ফলিং ডিড গিভ দ্য ৱেলকামিং স্পীচ এট এনুৱেল কনফাৰেন্স অৱ হিন্দু মহাসভা হেল্ড ইন গুৱাহাটী গুৱাহাটীত অনুষ্ঠিত হিন্দু মহাসভাৰ বাৰ্ষিক সন্মিলনত তলৰ কোনে আদৰণি ভাষণ দিছিল ইয়াৰে সুধৰটো অপশ্যন চি পীতাম্বৰ দেৱ গোস্বামী ত' পীতাম্বৰ দেৱ গোস্বামীয়ে ঊনৈছশ ছাব্বিছ চনত এই সভা ভাষণ দিছিল নেক্সট কুৱেশ্যনটো হৈছে হুইচ আৰ্টিকল অফ দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া হেজ স্পেচিয়েল প্ৰভিজনছ উইথ ৰেচপেক্ট টু দ্য ষ্টেট অফ আছাম ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত অসম ৰাজ্যৰ সন্দৰ্ভত বিশেষ ব্যৱস্থা আছে অপশ্যন বি আৰ্টিকল থ্ৰী হাণ্ড্ৰেড ছেভেনটি ওৱান বি ত' অনু তিনিশ এসত্তৰ খত ভাৰতীয় সংবিধানৰ অনুচ্ছেদ তিনিশ এসত্তৰ খত অসম ৰাজ্যৰ সন্দৰ্ভত বিশেষ ব্যৱস্থা আছে হোৱাট ৱাজ কনফাৰ্ট আপন গোপীনাথ বৰদলৈ বা দ্য গভৰ্ণমেণ্ট গভৰ্ণৰ অফ আছাম জয়ৰাম দাস দৌলতৰাম অসমৰ ৰাজ্যপাল জয়ৰামদাস দৌলতৰামে গোপীনাথ বৰদলৈ কি উপাধি প্ৰদান কৰিছিল অপশ্যন চি লোকপ্ৰিয় অসমৰ ৰাজ্যপাল জয়ৰাম দাস দলতৰামে গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি প্ৰদান কৰিছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট হুৱাজ দ্য ফাৰ্ষ্ট চীফ জাষ্টিছ অব আছাম হাই কৰ্ট অসম উচ্চ ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ কোন আছিল ইয়াৰ সুদত্তৰটো অপশ্যন এ আৰ এফ লডছ ত' অসম উচ্চ ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ আছিল আৰ এফ লুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন হাউ লং কেন দ্য চেয়াৰমেন অৰ এনি আদাৰ মেম্বাৰ অৱ দ্য আছাম পাব্লিক চাৰ্ভিছ কমিশ্যন হোল্ড অফিচ অফিচ ত' অসম লোকসেৱা আয়োগৰ অধ্যক্ষ বা আন কোনো সদস্যই কিমান দিন বা কিমান বছৰ কাৰ্যভাৰ গ্ৰহণ কৰিব পাৰে ইয়াৰে শুদ্ধতৰটো অপশ্যন বি টিল দ্য এজ অৱ ছিক্সটি টু ইয়েৰ্ছ অৰ্থাৎ বাষষ্ঠি বছৰ বয়সলৈকে অসম লোকসেৱা আয়োগৰ অধ্যক্ষ বা আন কোনো সদস্যই কাৰ্যভাৰ গ্ৰহণ কৰিব পাৰে অৰ্থাৎ যেতিয়ালৈকে তেওঁলোকৰ বয় বয়স বাষষ্ঠি বছৰ হৈ নাযায় তেতিয়ালৈকে তেওঁলোকে কাৰ্যৰত হৈ থাকিব পাৰে নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি হু আজ দ্য চিফ মিনিষ্টাৰ অফ আছাম ৱেন দ্য ফাইভ ইয়াৰ প্লেন ৱেৰ ফাৰ্ষ্ট ইণ্ট্ৰডিউচ পাঁচ বছৰীয়া পৰিকল্পনা প্ৰথম প্ৰৱৰ্তনৰ সময়ত অসমৰ মুখ্যমন্ত্ৰী কোন আছিল সুধৰটো অপশ্যন বিষ্ণুৰাম মেধি পাঁচ বছৰীয়া পৰিকল্পনা প্রথম প্ৰৱৰ্তনৰ সময়ত অসমৰ মুখ্যমন্ত্ৰী আছিল বিষ্ণুৰাম মেধি পিছৰ প্ৰশ্নটো চাওক ডিউৰিং হুইচ চীফ মিনিষ্টাৰ ষ্টেনিউৰ ইন আছাম দি দ্য আছাম অফিচিয়েল লেংগুৱেজ এক্ট নাইনটিন হাণ্ড্ৰেড ছিক্সটি মেক আছামিজ দ্য চ'ল অফিচিয়েল লেংগুৱেজ অৱ দ্য ষ্টেট অসমত কোন মুখ্যমন্ত্ৰীৰ কাৰ্যকালত অসম চৰকাৰী ভাষা আইন ঊনৈছশ ষাঠিয়ে অসমীয়াক ৰাজ্যৰ একমাত্ৰ চৰকাৰী ভাষা কৰি তুলিছিল ইয়াৰ সুদৰ্তৰটো অপশ্যন চি বিমলা প্ৰসাদ চলিহা ত' বিমলা প্ৰসাদ চলিহাৰ কাৰ্যকালতে অসম চৰকাৰী ভাষা আইন ঊনৈছশ ষাঠিয়ে অসমীয়া ভাষাটোক ৰাজ্যখনৰ একমাত্ৰ চৰকাৰী ভাষা হিচাপে গঢ়ি তুলিছিল কুৱেশ্যন নম্বৰ থাৰ্টি টু হুইচ ইভেন টুক প্লেচ ডিউৰিং বিমলা প্ৰসাদ চলিহা ষ্টেনিউৰ এজ চীফ মিনিষ্টাৰ আফটাৰ দ্য এষ্টাব্লিছমেণ্ট অৱ দ্য নুনমাটি অইল ৰিফাইনাৰী নুনমাটি তেল শোধনাগাৰ স্থাপনৰ পিছত বিমলা প্ৰসাদ চলিহা মুখ্যমন্ত্ৰী হিচাপে থকা কালত কোনটো অনুষ্ঠান সংঘটিত হৈছিল অপশ্যন এ চৰাইঘাট ব্ৰীজ কনষ্ট্ৰাকশ্যন অৰ্থাৎ শৰাইঘাট দলং নিৰ্মাণৰ কাৰ্য আৰম্ভ হৈছিল পিছৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলয়িং গ্ৰুপ অৱ ইমিগ্ৰেণ্টছ ৱেৰ দ্য লাৰ্জেষ্ট টু কাম টু আছাম ইন দ্য নাইনটিন চেঞ্চুৰী ঊনৈছ শতিকাত অসমলৈ অহা অনুপ্ৰৱেশকাৰীৰ কোনটো গোট আটাইতকৈ বেছি আছিল সুধৰ্তৰটো অপশ্যন চি মুছলিম পিজেন্স ফ্ৰম ময়মন সিং ত' ঊনৈছ শতিকাত অসমলৈ অহা অনুপ্ৰৱেশকাৰীৰ ভিতৰত ময়মন সিঙৰ পৰা অহা মুছলমান কৃষকেই আছে আটাইতকৈ বেছি আছিল কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ কি দিছে হুইটছ ষ্টেট ৱাৰ ছেপাৰেটেড ফ্ৰম আছাম ইন নাইনটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰী ঊনৈছশ তেষষ্ঠি চনত কোনখন ৰাজ্য অসমৰ পৰা পৃথক হৈছিল ইয়াৰে সুধৰ্তৰটো অপশ্যন এ নাগালেণ্ড ঊনৈছশ তেষষ্ঠি চনত নাগালেণ্ড ৰাজ্যখন অসমৰ পৰা পৃথক হৈ গৈছিল পিছৰ প্ৰশ্ন হু আজ দ্য ফাৰ্ষ্ট ওমেন ফাইনেন্স মিনিষ্টাৰ অৱ আছাম অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰীগৰাকী কোন কোন গ'ল ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ইয়াৰে শুদ্ধতৰটো অপশ্যন চি অজন্তা নেওগ তো অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰীগৰাকী হৈছে অজন্তা নেওগ আৰু তেওঁ বৰ্তমান অসমৰ বিত্তমন্ত্ৰী হয় পিছৰ প্ৰশ্নটো হৈছে হাউ মেনী চিটছ আৰ দেয়াৰ ইন দ্য আছাম এচেম্বলি ত' অসম বিধানসভাত বিধানসভাৰ আসন কেইখন উত্তৰটো অপশ্যন এ এশ ছাব্বিছখন ত' অসম বিধানসভাৰ মুঠ আসন হৈছে এশ ছাব্বিছখন নেক্সট কুৱেশ্যন হাও মেনী ৰাজ্যসভা চিটছ আৰ দেয়াৰ ইন আছাম অসমৰ ৰাজ্যসভাৰ আসন কেইখন ৰাইট এনচাৰটো অপশ্যন এ সাতখন কোনো গ'ল অসমৰ ৰাজ্যসভাৰ আসন হৈছে সাতখন পিছৰ প্ৰশ্ন হাউ মেনী লোকসভা চিটছ আৰ দেয়াৰ ইন আছাম অসমৰ লোকসভাৰ আসন কেইখন সুধৰটো অপশ্যন বি চৈধ্যখন ত' অসমৰ লোকসভাৰ আসন হৈছে মুঠ চৈধ্যখন পিছৰ প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নাম্বাৰ অফ কনষ্টিটিউচনছ ৰিজাৰ্ভ ফৰ চিডল কাষ্ট মেম্বাৰ আউট অফ এ ট'টেল অফ ওৱান টুৱেণ্টি ছিক্স কনষ্টিটিউচন চিজ ইন আছাম এচেম্বলি ত' অসম বিধানসভাৰ মুঠ এশ ছাব্বিছটা সমষ্টিৰ অন্তৰ্গত অনুসূচিত জাতিৰ সদস্যৰ বাবে সংৰক্ষিত সমষ্টিৰ সংখ্যা কিমান মনে গ'লে ইয়াৰ সুন্দৰটো অপশ্যন চি সাতটা আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে হাউ মেনী অফ টু ওৱান টুৱেণ্টি ছিক্স কনষ্টিটুৱেঞ্চিছ অফ দ্য আছাম এচেম্বলি আৰ ৰিজাৰ্ভ ফৰ চিডুল্ড ট্ৰাইব মেম্বাৰ্চ অসম বিধানসভাৰ মুঠ এশ ছাব্বিশটা সমষ্টিৰ ভিতৰত কেইটা সমষ্টি অনুসূচিত জনজাতিৰ বাবে বা অনুসূচিত জনজাতি সদস্যৰ বাবে সংৰক্ষিত হয় ইয়াৰে সুদৰ্তৰটো অপশ্যন চি চৈধ্যটা তো অনুসূচিত জনজাতিৰ বাবে চৈধ্যটা আসন বা চৈধ্যটা সদস্য সংৰক্ষিত হয় মনে ক'ল আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ ডেইলি ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেলাইকনটো দবাই দিব ধন্যবাদ